মিয়া মিউজিয়ামৰ প্ৰস্তাৱৰ বিৰুদ্ধে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে টাই আহোম যুৱ পৰিষদ, বীৰ লাচিত সেনা, কোচ ৰাজবংশী সন্মিলনী আৰু বৃহত্তৰ অসমীয়া যুৱ মঞ্চয়। আৰু এই মুহূৰ্তত আমি যাব বিচাৰিছোঁ শিৱসাগৰলৈ। পোনপটীয়া সম্প্ৰচাৰত আছে অতন বৰা। হয়, কলাক্ষেত্ৰত মিয়া মিউজিয়াম এই সন্দৰ্ভত প্ৰস্তাৱ দাখিল কৰিছিল কংগ্ৰেছৰ বিধায়ক শ্বেৰমান আলী, আৰু তাক লৈ সৰ্বত্ৰে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। মোৰ লগত আছে শিৱসাগৰ দল সংগঠন, মই প্ৰথমতে আপোনাৰ ওচৰত যাব বিচাৰিম, কি ক'ব এই সন্দৰ্ভত শ্বেৰমান আলী? প্ৰথম কথা, শ্বেৰমান আলীক আমি গৰিহণা দিছোঁ। ইয়াত এইবিলাক নাটক বাজি নচলিব। আমি থাকোঁতে বীৰ লাচিত সেনা অসম থাকোঁতে নচলিব। অসম আন্দোলন হৈছিল, অসম আন্দোলনৰ ফলশ্ৰুতিত আমি শংকৰদেৱ কলাক্ষেত্ৰ পাইছোঁ। আৰু কলাক্ষেত্ৰত কোনোবা পূৰ্ববংগীয় মুছলমানৰ, পূৰ্ববংগীয় হিন্দুৰ কিবা ইয়াত বস্তু আহিব আৰু ইয়াত মিউজিয়াম স্থাপন হ'ব, আমি চাই থাকিম, এইটো বস্তু নহ'ব। আৰু এটা কথা স্পষ্ট, ৰাজনীতি মানুহে কৰক, তাত আপত্তি নাই, কিন্তু ধৰ্মীয় ৰাজনীতি অসমত চলিবলৈ দিয়া নহ'ব। শ্বেৰমান আলীক ইয়াৰ পৰা সকীয়াই দিছোঁ, আপোনাৰ ধৰ্মীয় ৰাজনীতি ইয়াত চলিব দিয়া নহ'ব। আৰু ৰিপুণ বৰাই স্পষ্ট কৰক যে তেখেতক মিউজিয়াম লাগে নে নেলাগে, তেখেত জাতিৰ পক্ষত আছে নে নাই। ৰিপুণ বৰা ডাঙৰীয়া, সৌহিদিনা সুস্মিতা দেৱৰ কিছুমান মন্তব্য আমি চাইছোঁ, আজি শ্বেৰমান আলীৰ মন্তব্য চাইছোঁ। আপোনালোক পূৰ্ববংগীয় কিছুমান বাংলাদেশী যদি ফৈদত আছে, তেনেহ'লে কিন্তু কংগ্ৰেছেও ইয়াৰ ফলাফল ভোগ কৰিব লাগিব। হয়, যিহেতুকে অসম চুক্তি আধাৰত লাভ কৰিছে বুলি তেওঁ কৈছে, তাৰপিছতে সেই কলাক্ষেত্ৰত আকৌ মিয়া মিউজিয়ামৰ কথা কোৱা হৈছে। নহয়, আমি আচৰিত পাইছোঁ যে যোৱা সময়ছোৱাত কাৰ বিৰোধিতাৰ নামত শংকৰদেৱ কলাক্ষেত্ৰ ধ্বংস কৰিবলৈ এটা চামে চেষ্টা কৰিছিল, যে সেইসকলৰ এই শ্বেৰমান আলীৰ এই আজিৰ বক্তব্যৰ লগত কিবা সম্পৰ্ক আছে নেকি এই প্ৰস্তাৱটোৰ লগত, সেই বিষয়টো চৰকাৰে তদন্ত কৰা উচিত মই ভাবোঁ। যিহেতু এটা ঐতিহ্যপূৰ্ণ কিছুমান সংস্কৃতি শংকৰদেৱ কলাক্ষেত্ৰত সংৰক্ষিত অৱস্থাত আছে, সেইটো ধ্বংস কৰি অসমৰ মছজিদ মন্দিৰ আৰু সত্ৰৰ পিছত এইবাৰ কলাক্ষেত্ৰৰ মাটিটো দখল কৰিবলৈ তেওঁলোকে চেষ্টা কৰিছে। কি ক'ব আপুনি? নহয়, এইটোতো অতি, আমি শ্বেৰমান আলীৰ এই মন্তব্য যে শংকৰদেৱ কলাক্ষেত্ৰত মিয়া সংগ্ৰহালয় খোলাৰ ক্ষেত্ৰত আমি মানে যিটো প্ৰস্তাৱ দিছে আটাইতকৈ দুৰ্ভাগ্য, আৰু আমি তেখেতক গৰিহণা দিছোঁ। তেওঁ এজন জনপ্ৰতিনিধি হৈ মহাপুৰুষ শংকৰদেৱক, যিজন অসমীয়া জাতিৰ মানে তেওঁৰ প্ৰাণস্বৰূপ, সেই প্ৰাণস্বৰূপ সেই মানুহ তেখেতৰ নামত হোৱা এটা অনুষ্ঠানক তেওঁ অপমান কৰিছে, লগতে বিদেশী এটা সংস্কৃতি আনি প্ৰতিষ্ঠা কৰি অসমীয়া জাতি জনগোষ্ঠীক, সভ্যতা সংস্কৃতি ধ্বংস কৰিবলৈ মানে প্ৰয়াস কৰিছে, এইটো এটা ডাঙৰ কথা। গতিকে আমাৰ অসমৰ ৰাইজে ইয়াৰ প্ৰত্যুত্তৰ আগন্তুক দিনক প্ৰত্যুত্তৰ দিয়াটো উচিত বুলি ভাবোঁ। আৰু এনেধৰণৰ মন্তব্য কৰি অসমীয়া জনগোষ্ঠীক বা অসমীয়া জাতি জনগোষ্ঠীক অপমান কৰাৰ কাৰণে কৰাৰ পৰা বিৰত থাকক, অন্যথা আমি শ্বেৰমান আলীৰ দৰে এনেকুৱা ৰাজনীতিবিদৰ বিপৰীতে কিন্তু আমি মানে বিৰোধ কৰিবলৈ আমি বাধ্য হ'ম।